হাই কি খবৰ বাৰু আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে আজি বনাব লৈছোঁ মই কঁঠাল আৰু আলুৰ ৰেচিপি বলকচোন দেখাইছোঁ আপোনালোকক মই কঁঠাল আৰু আলুখিনি বইল কৰি ল'লোঁ এফালে মই বিলাহী আদা নহৰু পিঁয়াজ কাটি লৈছোঁ মই এতিয়া বাটি এটাত লৈছোঁ লং ইলাচি ডালচেনি আৰু এফালে গেছতে কেৰাহীখন পাতি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই দি লৈছোঁ শুকান জলকীয়া এটা শুকান জলকীয়াটো দিয়াৰ পাছতে মই কাটি লোৱা পিঁয়াজখিনি দি লৈছোঁ নহৰু আদাখিনি খুন্দনাতে খুন্দি লৈছিলোঁ সেইখিনি দি লৈছোঁ মই পিঁয়াজখিনিতে নহৰু আদা কেঁচা গোন্ধ যোৱাৰ পাছতে মই কাটি লোৱা বিলাহীখিনি দি লৈছোঁ প্লেট এখনতে উলিয়াই লৈছোঁ মছলাখিনি নিমখ হালধি ধনিয়া পাউডাৰ আৰু লং ইলাচি ডালচেনি এইবিলাক চব উলিয়াই পিনি মই এতিয়া বিলাহীখিনিতে ঢালি লৈছোঁ এইখিনি ভালদৰে সিজিবৰ বাবে মই পানী অকণমান দি লৈছোঁ ইয়াতে গেছটো মিডিয়াম কৰি লৈছোঁ বিলাহী আৰু মছলাখিনি ধুনীয়াকৈ গ্ৰেভি হোৱাৰ পাছতে মই বইল কৰি লোৱা কঁঠাল আৰু আলুখিনি দি লৈছোঁ এতিয়া মই হাতেৰে এইখিনি ভালদৰে লৰাই ল'ম এইখিনি উতলি গৈছে হৈ গৈছে অলপ অলপ আৰু এয়া দেখিছেনে ধুনীয়াকৈ ডাঠ গ্ৰেভি নিচিনা হৈ গ'ল এনেদৰে আপোনালোকে খাই চাবচোন এটা মাংসৰ নিচিনা লাগে যদিহে ভাল পালে ভিডিঅ'টো লাইক আৰু কমেণ্ট এটা কৰি দিব আজিলৈ বাই বাই